খানাপাৰাত নবনিযুক্ত আৰক্ষী কনিষ্টেবললৈ মুখ্যমন্ত্ৰীৰ নীতি শিক্ষা। যি ল'ৰা ছোৱালী আজি পুলিচত যাব, জীৱনত কেতিয়াও কেতিয়াও দুখীয়া মানুহৰ ওপৰত লাঠি নচলাও বুলি প্ৰতিজ্ঞা কৰিব লাগিব। দুখীয়াৰ ওপৰত লাঠি তোলাৰ আগত নিজৰ ঘৰখনৰ কথা ভাবক। যেতিয়াই দুখীয়া মানুহৰ ওপৰত লাঠি চলাব, নিজৰ দেউতা মাৰ কথা মনত পেলাব, যে এইজন মোৰ দেউতা, এইজন মোৰ মা। মুখ্যমন্ত্ৰীৰ গাড়ীত ডাঙৰ গাড়ীয়ে খুন্দা মাৰিব ধৰিলে পুলিচে হুইচেল মাৰে, কিন্তু ৰিক্সা চালকে খুন্দা মাৰিব ধৰিলে লাঠিৰে কোবায়। সদায় ট্ৰেফিকত যাওঁতে মই চাই থাকোঁ যে যদি মুখ্যমন্ত্ৰীৰ গাড়ীৰ সন্মুখত ডাঙৰ গাড়ী এখনে খুন্দা মাৰিব খোজে, পুলিচজনে হুইচেল মাৰে, আৰু যদি ৰিক্সালাজনে যদি খুন্দা মাৰিব খোজে, ৰিক্সালাজনক লাঠি মাৰে। খানাপাৰাৰ নিযুক্তি সমাৰোহত অসম আৰক্ষীৰ নৱনিযুক্ত কনিষ্টেবলসকলক ৰসিকতাৰ মাজেৰে এইদৰে সকিয়নি প্ৰদান কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। নৱনিযুক্তসকললৈ মুখ্যমন্ত্ৰীৰ কঠোৰ সকিয়নি। দুখীয়া লোকৰ ওপৰত লাঠি চলোৱাৰ আগত নিজৰ পিতৃ মাতৃৰ কথা ভাবক। দৰিদ্ৰসকলৰ কাষত বিনয়ৰে থিয় দিয়ক। আমি কোনো ধনী ঘৰৰ ল'ৰা ছোৱালী নহয়, টকা পইচা দি চাকৰি পোৱা নহয়, আমি দুখীয়া ঘৰৰ ল'ৰা ছোৱালী বা নিম্ন মধ্যবিত্ত সমাজৰ ল'ৰা ছোৱালী, হয়নে নহয়? যেতিয়া পুলিচ হোৱাৰ পিছত লাঠিডাল পাম, আকৌ দুখীয়া মানুহৰ ওপৰতে লাঠি মাৰিম নেকি? চাকৰি পাই পিতৃ মাতৃসকলক পাহৰি নাযাবলৈও নীতি শিক্ষা দিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পিতৃ মাতৃক আজীৱন সেৱা আগবঢ়াই যাবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ। আজি যদি আপোনালোকে নিযুক্তি পাইছে, আপোনালোকৰ দেউতা মাৰ শ্ৰম আৰু পৰিশ্ৰমৰ কাৰণে আজি আপোনালোকে এই স্থানত থিয় হৈছে। ঘৰত যেতিয়া মোৰ নিজৰ সংসাৰ হ'ব, বোৱাৰী আহিব, ল'ৰা ছোৱালী হ'ব, ল'ৰা ছোৱালীক টিউচনৰ পইচা দিব লাগিব, ঘৰ চলাব লাগিব, কষ্ট হ'ব, তেতিয়াও যাতে দেউতা মাক নাপাহৰোঁ, দেউতা মাক যাতে সদায় চোৱা চিতা কৰোঁ, সেই সংকল্প মনত বান্ধি ল'ব। সমান্তৰালভাৱে দুৰ্নীতিৰ বিৰুদ্ধে আপোচবিহীন নীতিৰে কঠোৰ পদক্ষেপ গ্ৰহণ কৰিবলৈ আহ্বান অসম আৰক্ষীৰ সদ্য নিযুক্তি পত্ৰ প্ৰাপ্ত কনিষ্টেবলসকলক। আৰক্ষীৰ নতুন কনিষ্টেবলসকলে এক নতুন আদৰ্শৰ ঘোষণা কৰিব লাগিব। আপোনালোকক মই অনুৰোধ কৰিম যে 8000 ল'ৰা ছোৱালীয়ে গৈ আৰক্ষীত এটা নতুন আদৰ্শ স্থাপন কৰক, যে আমি দুখীয়া মানুহৰ টকা পইচা নাখাওঁ, কোনোবা অফিচাৰে ক'লেও আমি কালেকশ্যন কৰি দিব নোৱাৰোঁ, আমি কাৰো পৰা পইচা নুতুলো, খালি আমাৰ কাম হ'ব অপৰাধ আৰু অপৰাধীক দেখিলে একদম দানৱৰ দৰে গাত জঁপিয়াই পৰা। ইফালে নতুনকৈ নিযুক্তি পত্ৰ লাভ কৰা শিক্ষকসকললৈও মুখ্যমন্ত্ৰীগৰাকীৰ বিশেষ আহ্বান। মোবাইলত TADAৰ হিচাপ কৰি থকাৰ পৰিৱৰ্তে পঢ়াবলৈ কি কি বাকী ৰ'ল তাৰ হিচাপ কৰক। ভগৱানে যিটো কাম কৰিব নোৱাৰে, সেই কাম কেৱল শিক্ষকেহে কৰিব পাৰে। কোনোবাই যদি মানুহক ইকুৱেলাইজ কৰিব পাৰে, জন্মৰ সময়ত থকা বৈষম্য যদি দূৰ কৰিব পাৰে, সেয়া শিক্ষা ব্যৱস্থাই কৰিব পাৰে। আৰু ভগৱানে যিটো কাম কৰিব নোৱাৰে, শিক্ষা আৰু শিক্ষকে সেই কাম কৰিব পাৰে। আৰু সেইকাৰণে আমাৰ সনাতন হিন্দু ধৰ্মই ভগৱানৰ ওপৰতো গুৰুৰ স্থান ৰাখিছে। আমাৰ মাজত এছাম শিক্ষক আছে, যোনে গোটেই দিনটো ফেচবুকত থাকি ডিএ কিমান হ'ব, টিএ কিমান হ'ব, এইটোকে যোগ বিয়োগ কৰি থাকে। কিন্তু আমাক এনেকুৱা শিক্ষক লাগে, যি শিক্ষকে দিনটোত হিচাপ নিকাচ কৰে যে অংক কিমানটা কোৰ্চ বাকী ৰাখি গ'ল, বিজ্ঞানত কিমানটা কোৰ্চ বাকী থাকি গ'ল, ইংৰাজীত কিমানটা কোৰ্চ বাকী ৰাখি গ'ল। নৱনিযুক্তসকলক কৰ্মনিষ্ঠাৰ কথা ক'বলৈ গৈ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে আন এক বিস্ফোৰক মন্তব্য। চাকৰি পাবৰ বাবে স্বয়ং মুখ্যমন্ত্ৰীৰ গাড়ী চালকে দিব লগা হৈছিল 20,000 টকা উৎকোচ। এজন কনিষ্ঠ সহায়কে সংঘটিত কৰিছিল এই কাণ্ড, পাছে কেনেকৈ সংঘটিত কৰিছিল এই কাণ্ড শুনক মুখ্যমন্ত্ৰীৰ মুখৰে। মোৰ ড্ৰাইভাৰজন অসম আৰক্ষীৰ এজন জোৱান, মই সুধিছিলোঁ তই চাকৰি কেনেকৈ পাইছিলি, বোলে দাদা টকা পইচা নিদিয়াকৈ চাকৰি পাইছিলোঁ, ভাল কৰি পাইছিলোঁ। বোলে একদম ভাল পাইছিলিনে, বোলে নহয় লাষ্টৰ দিনা 20,000 দিবলগীয়া হ'ল। তই কেনেকৈ লাষ্টৰ দিনা 20,000 দিবলগীয়া হ'ল? কাৰণ DGP অফিচত যিদিনাখন চাকৰি লিষ্টখন ৰেডি হ'ল,
তার ডিলিং এসিস্টেন্টজনে লিষ্টখন দেখা পালে। দেখা পাই পেলায় তাক খবর দিলে যে তই যদি 1,00,000 টকা নিদিয় তোর নাম তো কাটা যাব, পরশি রিজাল্ট দিব। এইদরে খানাপাড়ার নিযুক্তি সমারোহত নবনিযুক্তসকল কর্মনিষ্ঠা আর সততার পাসপোর্ট হওয়ার লগতে এসময়ত রাজ্যের গৃহ বিভাগত সংগঠিত হওয়া নিযুক্তি ক্যালেন্ডারির কথা নিজ মুখেরই স্বীকার করলে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ক্যামেরাত কমল ঘোষের সহযোগত কনক শইকীয়া আর দীপাঙ্কর কলিতার রিপোর্ট, দ্য নিউজ প্লাস।